নীরবে আমেরিকাত গবেষণাত ব্যস্ত মুখ্যমন্ত্রীর পুত্র গৌতম রূপক, ঠিকনা ডিপার্টমেন্ট অফ ফিজিক্স এন্ড অ্যাস্ট্রোনমি, মিসিসিপি স্টেট ইউনিভার্সিটি, ইউএসএ। তেওঁৰে খবৰটো প্ৰথম সামাজিক মাধ্যমত দিছিল দেশৰে এজন প্ৰতিষ্ঠিত তথা জ্যেষ্ঠ আইনজীৱী উত্তম কুমাৰ বৰঠাকুৰে। মিছিছিপি ষ্টেট ইউনিভাৰ্চিটিয়ে প্ৰকাশ কৰা এই খবৰটো সন্দৰ্ভত কিছু কথা লিখি তেওঁ এটা লিংকো শ্বেয়াৰ কৰিছিল। বিশ্ববিদ্যালয়খনে সগৌৰৱে এই খবৰ বিশ্ববাসীক দিছে যে তেওঁলোকৰ বিশ্ববিদ্যালয়ত তিনিগৰাকী গৱেষক অধ্যাপকে তিনি বছৰৰ বাবে আমেৰিকা চৰকাৰৰ পৰা ৫৫০,০০০ মাৰ্কিন ডলাৰ অনুদান লাভ কৰিছে। এই অনুদান দিয়া হৈছে থ্ৰী বডি ইণ্টাৰেকশ্যন অন এ কোৱাণ্টাম কম্পিউটাৰ গৱেষণাৰ বাবে। বিশ্ববিদ্যালয়খনৰ ফিজিক্স আৰু এষ্ট্ৰনমি বিভাগৰ অধ্যাপক গৌতম ৰূপকৰ নেতৃত্বত বিশ্ববিদ্যালয়খনৰ আন দুগৰাকী অধ্যাপক এই গৱেষণাৰ সৈতে জড়িত। খবৰটোত এই কথা উল্লেখ কৰা হৈছে এনেদৰে, ৫৫০,০০০ মাৰ্কিন ডলাৰ মানে ভাৰতীয় টকাৰ হিচাপত প্ৰায় ৪.৫৭ কোটি টকা। এই গৱেষণাৰে জড়িত আন দুগৰাকী অধ্যাপক তথা বিজ্ঞানী মাৰ্ক নবুটনি বিশ্ববিদ্যালয়খনৰ ইলেক্ট্ৰিকেল এণ্ড কম্পিউটাৰ ইঞ্জিনিয়াৰিঙৰ মুৰব্বী অধ্যাপক আৰু ইয়াৰুস্লাভ কৌশকা সেই বিভাগৰে অধ্যাপক। গৌতম ৰূপকৰ নেতৃত্বত যি বিষয়ৰ ওপৰত গৱেষণা কৰিবলৈ এই অনুদান আগবঢ়োৱা হৈছে সেই গৱেষণাই কোৱাণ্টাম কম্পিউটাৰ বহুমাত্ৰিক বিষয় সংমিশ্ৰণ সামৰি ল'ব। কম্পিউটাৰ বিজ্ঞান, পদাৰ্থ বিজ্ঞান আৰু গণিতৰ সংমিশ্ৰণৰ সহায়ত এই কোৱাণ্টাম কম্পিউটাৰৰ জৰিয়তে বল বিজ্ঞান ব্যৱহাৰে আন কম্পিউটাৰতকৈ বহু জটিল সমস্যা নিখুঁতভাৱে সমাধান কৰিব পাৰিব। এনে গৱেষণাৰ জৰিয়তে কোৱাণ্টাম কম্পিউটাৰত উপলব্ধ এলগৰিথমছৰ জৰিয়তে তিনিটা বস্তুৰ পাৰমাণৱিক বল আৰু ভৰৰ বিস্তৃত পৰিসৰে বহু জটিল গৱেষণা আৰু সমস্যাৰ সমাধান পোৱা যাব। এই অধ্যয়ন আৰু গৱেষণা সাধাৰণ নহয়। বিশ্বৰ এখন বিখ্যাত বিশ্ববিদ্যালয়ৰ এই গৱেষণাৰ নেতৃত্ব দিয়া গৌতম ৰূপক অসমৰে সন্তান। ১৯৯৫ চনত বষ্টন ইউনিভাৰ্চিটিৰ পৰা পদাৰ্থ বিজ্ঞান আৰু গণিতত স্নাতক ডিগ্ৰী লৈছিল তেওঁ। তাৰ পাছত ইউনিভাৰ্চিটি অৱ ৱাশ্বিংটনৰ পৰা স্নাতকোত্তৰ ডিগ্ৰী লৈ ২০০০ চনত সেই বিশ্ববিদ্যালয়ৰ পৰাই তেওঁ পিএইচডি ডিগ্ৰী গ্ৰহণ কৰিছিল। পৰৱৰ্তী সময়ত মিছিছিপি ষ্টেট ইউনিভাৰ্চিটিত যোগদান কৰা গৌতম ৰূপকে ইয়াৰ পূৰ্বে ইউএছ নেশ্যনেল ছায়েন্সৰ পৰা ২,৭০,০০০ গৱেষণাৰ বাবে অনুদান পাইছিল ২০১৯ চনত। সেইবাৰ তেওঁ নিউক্লিয়াৰ ষ্ট্ৰাকচাৰ এণ্ড ৰিয়েকশ্যন ফ্ৰম এফেক্টিভ ফিল্ড থিয়ৰীৰ ওপৰত গৱেষণা কৰিছিল। ২০১৬ চনত ২,৬৪,১৩৮ মাৰ্কিন ডলাৰ লাভ কৰিছিল আন এক গৱেষণাৰ বাবে। ২০১৩ চনত ৰেডিঅ'টিভ কেপচাৰ ৰিয়েকশ্যনৰ বাবে ২,১৯,০০০ মাৰ্কিন ডলাৰ আৰ্থিক অনুদান লাভ কৰিছিল। ২০১০ চনতো তেওঁ আন এক গুৰুত্বপূৰ্ণ গৱেষণাৰ বাবে ইউএছ নেশ্যনেল ছায়েন্স ফাউণ্ডেশ্যনৰ পৰা ২,১৯,৭১৮ মাৰ্কিন ডলাৰ ৰিচাৰ্চ গ্ৰাণ্ট পাইছিল। স্নাতক পাঠ্যক্ৰম গ্ৰহণ কৰি থকাৰ সময়তে তেওঁ লাভ কৰিছিল কলেজ প্ৰাইজ ফৰ এক্সিলেন্স ইন ফিজিক্স, কলেজ প্ৰাইজ এক্সিলেন্স ইন মেথমেটিক্স, নেশ্যনেল অনাৰ ছ'চাইটি মেমৰ অফ গল্ডেন কিউ লাভ কৰিছিল তেওঁ। বহু গৱেষণা অনুষ্ঠানৰ লগত তেওঁ জড়িত। গৱেষণা ক্ষেত্ৰখনত তেওঁ লাভ কৰা সফলতাৰ তালিকা বহুতেই দীঘল। বিশ্ব পৰ্যায়ৰ এগৰাকী গৱেষক অধ্যাপকে নিজস্ব এক পৰিচয় আৰু প্ৰতিষ্ঠা লাভ কৰিছে। ভাল লগা কথাটো হ'ল এক ৰাজনৈতিক পৰিচয় আছিল তেওঁৰ পৰিয়ালত। সৰুৰে পৰা ৰাজনীতিৰ পৰা আঁতৰি থাকি তেওঁ কেৱল পঢ়া শুনাত মন দিছিল। তেওঁৰ মাতৃ আছিল অসম মন্ত্ৰীসভাৰ মন্ত্ৰী, তেওঁৰ জ্যেষ্ঠ ভাতৃ বৰ্তমানেও অসম বিধানসভাৰ সদস্য, তেওঁৰ পিতৃ আছিল অসমৰ মুখ্যমন্ত্ৰী। সেইবোৰ পৰিচয় তেওঁৰ সৈতে নাই। নীৰৱে গৱেষণাত ব্যস্ত থকা গৌতম ৰূপক হিতেশ্বৰ শইকীয়া আৰু হেমপ্ৰভা শইকীয়াৰ সৰু পুত্ৰ। তেওঁ দেৱব্ৰত শইকীয়াৰ কনিষ্ঠ ভাতৃ। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।